প্ৰবল ইচ্ছা শক্তি থাকিলে শাৰীৰিক যি বাধা শাৰীৰিক প্ৰতিবন্ধকতা সেয়া কেতিয়াও বাধা হ'ব নোৱাৰে বা জীৱনৰ প্ৰাচীৰ হ'ব নোৱাৰে সেয়া প্ৰমাণ কৰি দেখুৱাইছে লক্ষীমপুৰ জিলাৰ পুখুৰিয়াৰ এগৰাকী বাইদেৱে নাম কণমাই গগৈ কণমাই গগৈ বিশেষভাৱে সক্ষম কিন্তু সেই কণমাই গগৈ কিখিনি কৰি দেখুৱাইছে সেয়া হয়তো সম্পূৰ্ণ সুস্থ বহুতেই কৰিব নোৱাৰে মই মোৰ কাষতে কণমাই গগৈ বাইদেউ বহি আছে মই কথা পতাৰ পূৰ্বেই কণমাই গগৈনো এতিয়া ক'ত ব্যস্ত আছে দেখিছে মই এখন তাঁতশালত বহি আছোঁ তাঁতশালত কি কৰিছে কণমাই গগৈ বোৱা কাপোৰ কেনেকুৱা আৰু কি কি কৰিব পাৰে সমগ্ৰ কথাখিনি পাতিম আৰু দেখুৱাবলৈ যত্ন কৰিম মই সহযোগীক দেখুৱাবলৈ কৈছোঁ যে কণমাই গগৈ বৈ লোৱা কাপোৰৰ যোৰা চাওক অতি ধুনীয়া কাপোৰৰ যোৰা কাপোৰ হয়তো যোৰা কাপোৰ দেখিয়ে যিসকল মহিলা আছে অভিজ্ঞ মহিলা তেওঁলোকে গম পাইছে যে কণমাই গগৈ হাতৰ নিপুণতা আৰু গামোচা হাতে বোৱা গামোচাৰ যি চাহিদা এতিয়া বজাৰত যথেষ্ট বেছি সেয়াও নিশ্চয় গম পাইছে আৰু যিখন তাঁতশালত বহি আছোঁ এইখনত যোৰ কাপোৰ বৈ আছে আচলতে মই পুনৰ এইটো কথাই কৈছোঁ যে এনেদৰে শিপিনী যথেষ্ট আছে কিন্তু বিশেষভাৱে সক্ষম শিপিনী বা কণমাই গগৈৰ দৰে প্ৰবল ইচ্ছা শক্তি থকা মানসিক শক্তি থকা মহিলা হয়তো পাবলৈ নাই মই এইবাৰ কণমাই গগৈৰ লগত কথা পতাৰ যত্ন কৰিম বাইদেউ আপোনাৰ কামৰ মাজতে আমনি কৈছে বেয়া নাপাব বেয়া পাইছে নেকি নাই পোৱা এইখন যোৰা কাপোৰ বৈ আছে বুলি কোৱা শুনিছোঁ হয় নহয় জানো আপোনাৰ বিষয়ে মই আৰু অকণমান জানি লওঁ যে ক'ত শিকিলে ব'বলৈ কেনেদৰে শিকিলে প্ৰথমতে মায়ে মোক শিকাইছিলে তাৰপিছত মায়ে সকলোখিনি শিকাবলৈ অকণমান কষ্ট পোৱাত শুনিলোঁ কাছজালিত এখন বিকলাংগ স্কুল আছে তাতে গৈ পেলাই নি ঘৰৰ পৰা দাদাহঁতে গৈ সোধপোচ কৰি পেলাই নি তাতে মোক থৈ আহিলে তাতে মই এইখিনি শিকিলোঁ নহয় জানো সাধাৰণতে দেখা পোৱা যায় যেতিয়া নেকি শাৰীৰিকভাৱে বিশেষভাৱে সক্ষম সন্তান জন্ম হয় তেতিয়া বহু অভিভাৱকে বহু পিতৃ মাতৃয়ে আৱৰ্জনা বুলি ভাবে যে দিগদাৰ কৰিবলৈহে যেন জন্ম হ'ল তেনেকৈ বহুতে ভাবে কিন্তু আপোনাক তাৰ বিপৰীতে মায়ে তাঁত ব'বলৈ শিকালে সেইটোৱে চাগে আপোনাৰ জীৱনৰ এতিয়া একেবাৰে ভৰসা নহয় জানো হয় তাঁত ব'বলৈ শিকালে সূতা কাটিবলৈ শিকাইছিলে যিখিনি পাৰোঁ আৰু সেইখিনি তাৰপৰা প্ৰথমে মই তাঁত বোৱাৰ আগত সূতা কাটিছিলোঁ কি সূতা কাটিছিলোঁ এৰি সূতা তাৰপৰা আগত আমাৰ ঘৰত মুগা পহুলো পোহে সেই মুগা সূতা চবেই মিলি কাটোঁ আৰু ঘৰত সেইখিনি তাৰপিছত লাহে লাহে হাতেৰে এম্ব্ৰইডাৰী কৰিবলৈ শিকিলোঁ মেচিনটো চলাবলৈ ইচ্ছা আছিলে কিন্তু শিকিম বুলি নোৱাৰিলোঁ ভৰি দুখন যে মোৰ কমজোৰ তাৰপিছত এই তাঁতৰ শিকিলোঁ আপুনি মই এবাৰো যি নহওক গম পালোঁ তাত শিকিলে আপুনি প্ৰশিক্ষণ লৈছিলে ইমান ধুনীয়া ধুনীয়া ফুল বৈ তাঁত যোৰা কাপোৰ বৈ আছে কেতিয়াবা আপোনাৰ মনলৈ ভাৱ আহে নেকি ইমান ধুনীয়া কাম কৰি থাকোঁতে আপুনি যে বিশেষভাৱে সক্ষম সেই ভাৱটো মনলৈ আহে নেকি মনলৈ আগতে আহিছিলে তাৰপিছত ভাবিলোঁ যে মই যদি মোৰ ভৰি দুখনহে বেয়া মই যদি নিজকে বেছি বিকলাংগ বুলি ভাবোঁ মই আগলৈ মই কেনেকৈ চলিম মইতো নিজে চলি থাকিব লাগিব মই যদি বিকলাংগ বুলি ভাবোঁ চলিবলৈ মোৰ অসুবিধা হ'ব ভৱিষ্যতলৈ সেই খাতিকে মই এই কামটোকে ভাবকে ল'লোচোন কোনোবাই গম পায় নিয়েহি কিনি তাৰপৰা ব'বলৈও দিয়ে মই এইভাগে বহুতখিনি সেই আগবাঢ়ি গৈছোঁ আৰু এতিয়া কিন্তু আৰু এটা কথা সোধোঁ যে আপুনি এতিয়া আপোনাৰ মানে উপাৰ্জন নাহোঁ কিমান টকা আপোনাৰ চলিবৰ জোখাৰে আপুনি পইচা পাতি পায়নে নাই কিবা অসুবিধা হয় নেকি অসুবিধা মানে ইয়াত পাওঁ মই বহু ভালেখিনি পাওঁ কিন্তু বহুতে বিচাৰিও নিয়েহিও তেনেকৈ ক'ত ক'ত বিক্ৰী কৰে আপুনি কাপোৰ ঘৰৰ পৰাই নিয়েহি ঘৰৰ পৰাই নিয়েহি আপুনি সাধাৰণতে কি কি বৈ উলিয়াই মই যোৰ কাপোৰ দেখিলোঁ গামোচা দেখিলোঁ আৰু কি কি বয় মই পইচা নাছিল মোৰ তেনেকৈ মোক লোকে আধি কাপোৰ ব'বলৈ মুগা কাপোৰ দিছিলে সেয়াও বৈছিলোঁ সেয়া বৈ তেনেকৈ পইচালে মই বৈ পিনি তেনেকৈও পালোঁ তাৰপৰা বহু ৰিস্ক কৰাৰ কাৰণে মই মুগা কাপোৰটো এৰি দিলোঁ ব'বলৈ অলপ বেছি ৰিস্ক ল'ব লাগে বেছি ৰিস্ক কিন্তু আৰু এটা কথা পাতিম যে সাধাৰণতে যিসকল অন্যান্য শিপিনীয়ে মোৰ সহযোগীক মই সম্পূৰ্ণ তাঁতশালখন দেখুৱাবলৈ অনুৰোধ কৰিছোঁ অন্যান্য শিপিনীয়ে যিখন তাঁতশালত কাপোৰ বয় আমাৰ কণমাই বাইদেৱে বিশেষভাৱে সক্ষম যদিও এনেকুৱা এখন তাঁতশালতে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ কিন্তু কাপোৰ ধুনীয়াকৈ বৈ আছে মই দেখুৱাই আছোঁ যে বিশেষভাৱে প্ৰস্তুত কৰি লোৱা নহয় মাত্ৰ জোখতকৈ অন্যান্যসকলৰ যি তাঁতশাল আছে তাতকৈ অকণমান চাপৰ নহয় জানো আপোনাৰ নিজৰ জোখত বনাই লৈছে মইও তাঁতশালখন চবেই ব'ব নোৱাৰে আপোনাৰ জোখত নিজে বনাই লোৱা মই নিজৰ জোখত নিজে বনাই লওঁ সুবিধা কৰি ঘৰৰ পৰাও সহায় কৰি দিছে বাৰু মানে এতিয়া আকৌ আপোনাৰ উপাৰ্জন নাই হওঁ আপোনাৰ ঘৰৰ মানুহ কিমান ঘৰত মোৰ মা আছে দাদা আছে নবৌ তাৰপৰা ভতিজা ছোৱালী দুজনীয়ে আৰু ল'ৰা এটা আছে মানে হৈ আপোনাৰ নিজৰ কাৰণে আপুনি নিজে উপাৰ্জন কৰিব পাৰে আৰু পাৰোঁ আৰু সেই যেন তেন চলি থাকোঁ
কি বুলি কয় পেনশন টাও পাও সরকার ফল পা হয় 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 হে ভালকে হয় আর এই আপনি যে বিশেষ একদম শিপিনী বিশেষভাবে সক্ষম তার কারণে অসম সরকারে কিবা বা তেনকা ধরনের ডিপার্টমেন্ট আছে কিবা সহায় সারথি পাইছে নাকি নাই পোৱা ইতালকে পোৱা নাই পোৱা এবা মু কাগজ এই লক্ষীমপুর অফিসত দিয়া হৈছিল এই হুতা দিয়ে যে তাপা অফিসারজনে কলে আমার পঞ্চায়েতলে সেই লিষ্ট পঠা হৈছে পঞ্চায়েতৰ পৰা দিব তারপর পঞ্চায়েতলে হুতাও পঠালে বলে আমি খবর পালো কিন্তু মো ভাগ্যত নাই বাৰু যি কি নহওক আমার জৰিয়তে এতিয়া আমি যেহেতু আপনার বাতৰিটো সম্প্রচার করিম আমার বাতৰিটো বহুতে চাব আমার জৰিয়তে অনুরোধ জনাবো নেকি যে আপনার আর কি কি সুবিধা পালে আপনি আপনার কারণে ভাল হব আর কি সুবিধা পালে আপনার ভাল হব মো বিশেষকে মানে সরকার এটাই অনুরোধ করো মই যদি যিখিনি বিচাৰিছিলোঁ আগতে নাপালোঁয়ে এতিয়া যদি মোক অকণমান সহায় কৰে মই আৰু অকণমান আগ্ৰহ হ'ব পাৰিম তাৰমানে মই আগবাঢ়ি যাব পাৰিম পাৰিব কিন্তু এতিয়াও আপুনি থমকি ৰৈ থকা নাই চৰকাৰৰ কাৰণে বাট চাই নহয় জানো মই নাথাকোঁ ৰৈ হয় হয় নাথাকোঁ কাৰণ চৰকাৰলে ওপৰৰ পৰাহে দিব ইয়াত যিসকল আছে তেওঁলোকে হয়তো মোক আমি আশা কৰিম মই কন্মা বাইদেউৰ লগত যথেষ্ট কথা পাতিলোঁ কন্মাই গগৈৰ লগত আৰু আমি আশা কৰিম যে এই বাতৰি হয়তো বহুতৰ দৃষ্টিত পৰিব তাৰপিছত অন্ততঃ শাৰীৰিক প্ৰতিবন্ধকতা নেওচি আমাৰ কন্মা বাইদেউৱে যেনেদৰে জীৱন যুদ্ধত জয়ী হৈছে বহুজনৰ কাৰণে বহু বিশেষভাৱে সক্ষম লোকৰ কাৰণে আদৰ্শ হৈছে তাতোতকৈ ডাঙৰ কথা যে সম্পূৰ্ণ সুস্থ মানুহৰ কাৰণেও আদৰ্শ আজিকালি দেখা পোৱা যায় মহিলাসকলে কেৱল হিতাধিকাৰী হ'বলৈহে দৌৰা দৌৰি কৰি থাকে তাৰ বিপৰীতে কিন্তু আমাৰ কন্যা বাইদেউৱে নিজে হাতে কামে কৰি এক আদৰ্শ দেখুৱাইছে যে এনেকৈও আচলতে শাৰীৰিক প্ৰতিবন্ধকতা নেওচি ভালদৰে সন্মানেৰে নিজৰ উপাৰ্জনেৰে জীয়াই থাকিব পাৰি আমি আশা কৰিম এই প্ৰতিবেদন চোৱাৰ পিছত যাতে কন্যা বাইদেউলৈ যিসকলে পাৰে মই আমোলা বিষয়াৰ কথা কৈছোঁ বা যিসকল অন্যান্য লোকৰ কথা কৈছোঁ অন্ততঃ আৰু অকণমান কন্যা বাইদেউক আপোনালোকে সহায় কৰকচোন চাব কন্যা বাইদেউ নিজে জীয়াই থকাৰ লগতে আৰু বহুজনক জীয়াই থকাৰ পথ দেখুৱাই যাব।